ইলিশ পিচকেইটা ভালকৈ ধুই লৈ বাতি এটা থৈছোঁ, তাতে নিমখ আৰু হালধি দিছোঁ, ভালকৈ খান্দি পেলাই থৈ দিম। কেৰাহী গৰম কৰি তাতে মিঠাতেল দিছোঁ, বেলেগ তেলো দিব পাৰি, কাৰণ যিকোনো এটা তেল দিলেই হয়। আৰু মাছ ভাজিছোঁ, ৰং চকৈ ভাজিম, কিছুমান কম ভাজে, কিছুমান বেছিকৈ ভাজে। মাছকেইটা তুলি পেলাই ছাইডত থৈ দিম। পিঁয়াজ কুটি থৈছিলোঁ, দিছোঁ, ভালকৈ ভাজি ৰঙচুৱা কৰি দিম। আৰু আলু দিছোঁ, দীঘল দীঘল কাটি দিছিলোঁ। আৰু নিমখ দিছোঁ আৰু হালধি দিছোঁ, আকৌ মিহলাই ল'ম। অলপ সময়ৰ কাৰণে ঢাকি থৈছোঁ, খুলি এতিয়া আকৌ ভালকৈ মিহলাই লৈছোঁ। এক চামুচ আদা পেষ্ট দি পেলাই ভালকৈ মিহলাইছোঁ। বিলাহী কুটি থৈছিলোঁ, দীঘল দীঘলকৈ দিছোঁ, ভালকৈ আকৌ মিহলাই লওঁ। ঢাকি থৈছোঁ আকৌ এক মিনিটৰ বাবে, জুইটো টান কৰি দিছোঁ, আকৌ মিহলাই লৈছোঁ। পানী দিছোঁ এক গ্লাছ। আপোনালোকে যদি জোল ভাল পায় আৰু বেছিকৈ দিব পাৰে। আকৌ ঢাকি থৈছোঁ, উতলিব দিম। এতিয়া উতলিলে মাছকেইটা দি দিছোঁ, অকণ অকণ মিহলাই আকৌ ঢাকি থ'ম 2 বা 3 মিনিটৰ বাবে। এতিয়া আলু সিজিছে নাই চাইছোঁ, আলু সিজিছে। মাছকেইটা উল্টাই দিম, কেঁচা জলকীয়া দীঘল দীঘল কুটি থৈছিলোঁ দিছোঁ। আগতে দিব পাৰি, কিন্তু মই পিছত দেৰিকৈ দিলোঁ। এই ৰেচিপিটি বনাই লৈ আপোনালোকে যদি খাই নপস্তাব, খাই বৰ ভাল লাগে। মাছৰ আঞ্জা তৈয়াৰ হৈ গ'ল, এতিয়া বাতিত ওলাই ল'ম ছাৰ্ভ কৰিবলৈ। এতিয়া গেছ ফ্লেম অফ কৰিব পাৰি। আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পায়, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, আৰু ভিডিঅ' শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।